Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 6 or chapter number 7 fractioner আমি আহি যাও এটা lesson number 12। তো এটো হৈছে এটা bonus section। তো আমি তো অলৰেডি শিকি থৈছো যেতিয়া denominator different হয় তেনেহলে দুটা fraction কেনেকৈ এড কৰিব পাৰে। সেই সেম বস্তুটো আজি আকৌ শিকিম বাট আমি অলপ ভিজুৱেলি বস্তুটো শিকিবলৈ চেষ্টা কৰিম যে দুটা বস্তু আমি এড কৰি পেলাই কেনেকৈ ইয়াৰ আনসাৰটো উলিয়াব পাৰো। যেহেতু ভিডিও সেশন হয় ভিডিওটো চাম আৰু স্টেপ বাই স্টেপ আমি শিকিবলৈ চেষ্টা কৰিম। So let us begin. Let's see if we can calculate what 5/6 plus 1/4 is. And to help us, I have a visual representation of 5/6 and a visual representation of 1/4. Notice I have this whole hole, I guess you could say, broken up into 1, 2, 3, 4, 5, 6 sections, and we've shaded in 5 of them. So this is 5/6, and then down here we have another hole, and we have 1 out of the 4 equal sections shaded in, so this is 1/4, and I want to add them. And I encourage you at any point, pause the video and see if you can figure it out on your own. তো ইয়াতে আমাক দিছে দুটা প্ৰবলেম। তো ইয়াতে আমাক দিছে দুটা প্ৰবলেম মানে এটাই প্ৰবলেম। আমাক দিছে দুটা ফ্ৰেকশন। এটা ফ্ৰেকশন হৈছে 5/6 আৰু আমাক কৈছে এই ফ্ৰেকশনটোক এড কৰিব লাগে এনাদাৰ ফ্ৰেকশন যোনটো হৈছে আমাৰ 1/4 আৰু এইটো আমি ভিজুৱেলি এড কৰিম। তো সেইকাৰণে প্ৰথমতে আমি কি কৰিম এই 5/6 ফ্ৰেকশনটো আমি ইয়াতে ৰিপ্ৰেজেন্ট কৰিবলৈ চেষ্টা কৰিম। তো আমি কি কৰিছো দুটা হোল লৈছো, ঠিক আছে। এইটো ওপৰৰ যোনটো সবতকৈ ডাঙৰ ৰেক্টেংগলটো হৈ গৈছে সেইটো এটা ওৱান হোল হৈ গল। সিমিলাৰলি সেম সাইজৰে আৰু এটা ওৱান হোল লৈছো। জাস্ট ডিফাৰেন্সটো এইটোৱে হয় যে ওপৰৰ হোলটোত আমি কি কৰিছো 1 2 3 4 5 6 ছটা ইকুৱেল পাৰ্টছত ডিভাইড কৰি থৈছো আৰু তলৰ হোলটোক আমি চাৰিটা ইকুৱেল পাৰ্টছত ডিভাইড কৰি থৈছো। তো ছটা ইকুৱেল পাৰ্টত ডিভাইড কৰিছো হেতু আমি একচুয়ালি ফাৰ্স্ট ফ্ৰেকশনটোক দেখুৱাব বিচাৰিছো। যেহেতু আমাৰ ফাৰ্স্ট ফ্ৰেকশনটোত আউট অফ 6 কেটা পাৰ্ট আছে 5 পাৰ্টস আছে, তো আমি ইয়াতে কি কৰিম পাঁচটা পাৰ্ট আমি ইয়াতে শেড কৰি দিম। তো 1 2 তাৰপিছত এইখিনি হৈ গ'ল আমাৰ 3 তাৰপিছত এইখিনি হৈ গ'ল আমাৰ 4 তাৰপিছত এইখিনি হৈ গ'ল আমাৰ 5। তো পাঁচটা পাৰ্টছক আমি কি কৰিলো ইয়াতে শেড কৰি দিলো। তো এইটো হৈ গ'ল আমাৰ ফ্ৰেকশন 5/6। নেক্সট আমাৰ আছে 1/4। তো 1/4 মিনিংটো এইটো হৈ গ'ল যে আমাৰ টোটাল চাৰিটা ইকুৱেল পাৰ্টস আছে আৰু সেই চাৰিটা ইকুৱেল পাৰ্টছক আমি কি কৰিছো এটা ইকুৱেল পাৰ্টক আমি শেড কৰি দিছো। Well, whenever we're adding fractions, we like to think in terms of fractions that have the same denominator, and these clearly don't have the same denominator. But in order to rewrite them with a common denominator, we just have to think of a common multiple of 6 and 4, and ideally the smallest common multiple of 6 and 4. And the way that I like to do that is I like to take the larger of the two, which is 6, and then think about its multiples. So I could first think about 6 itself. 6 is clearly divisible by 6, but it's not perfectly divisible by 4. So now let's multiply by 2. So then we get to 12. 12 is divisible by both 6 and 4. So 12 is a good common denominator here. It's the least common multiple of 6 and 4. So we can তো আমি জানো যেতিয়া আমাৰ ফ্ৰেকশনৰ ডিনমিনেটৰ দুটা ডিফাৰেন্ট থাকে তেনেহলে আমাৰ ফাৰ্স্ট কামটো হৈছে এই ডিনমিনেটৰ দুটাক সেম কৰাৰ কাৰণে। তো এতিয়া আমি সেম কেনেকৈ কৰিম? তো সেম কৰাৰ কাৰণে আমি কমন মাল্টিপলটো উলিয়াব লাগিব। এতিয়া কমন মাল্টিপল উলিওৱাৰ একদম সিম্পলেষ্ট বহুতখিনি টেকনিক আছে। তো ইয়াতে যেনেকৈ ভিডিঅ'টো টেকনিকটো দিছে ইয়াতে কৈছে যে প্ৰথমতে আমি সবতকৈ ডাঙৰ নম্বৰটো সিলেক্ট কৰি ল'ম। যেনেকৈ ইয়াতে 6 আৰু 4ৰ ভিতৰত সবতকৈ ডাঙৰ নম্বৰটো হৈছে 6, ঠিক আছে। এতিয়া আমি 6ৰ টেবুলটো চাম। এতিয়া 6ৰ টেবুলটো ল'ম। এতিয়া ফাৰ্স্ট টেবুলতো আমাৰ 6 1 6 আহে। এই নম্বৰটো 6এৰে ডিভিজিবল হয় নে নাই? ইয়েস, ডেফিনেটলি 6ক 6এৰে আমি ডিভাইড কৰিব পাৰো, বাট আমি সেকেন্ড নম্বৰটোৰে ডিভাইড কৰিবলৈ পাৰিব লাগিব। 4এৰে ডিভাইড হ'ব জানো? নহয়। তো সেইকাৰণে আমি এইটো নম্বৰটো নলওঁ। এতিয়া আমি যাওঁ নেক্সট নম্বৰটো, 6 2 12 হৈ গ'ল। এতিয়া আমি জানো যে 6ক আমি 12ক আমি 6এৰে ডিভাইড কৰিব পাৰো বিকজ 6ৰ টেবুলত 12 আছে। ঠিক তেনেকৈ আমি সুধিব লাগিব নেক্সট 4এ ডিভাইড কৰিব পাৰিব নে 12? ইয়েস। তো ইয়াতে এই নম্বৰটোক 6 and 4 দুইটাই ডিভাইড কৰিব পাৰিব, সেইকাৰণে আমাৰ এইটোৱে হৈ যাব কমন মাল্টিপল, ঠিক আছে। এনেকা বহুত নম্বৰ থাকিব, বাট এইটোৱে হৈ গৈছে আমাৰ সবতকৈ সিম্পলেষ্ট নম্বৰ। rewrite both of these fractions as something over 12. So something over 12 plus something over 12 is equal to. Now there's a bunch of ways to tackle it, but what I want to do is I just want to visualize it here on this drawing. তো আমিতো গমেই পাই গ'লো যেহেতু 12 আমাৰ কমন মাল্টিপল হৈ গৈছে। তো আমাৰ এতিয়া নেক্সট কামটো হ'ব এই 5/6টোক এটা কাম কৰিলো। সেইটো অলপ আমাক স্পেচ লাগে, কিন্তু ওপৰলৈ লৈ যাওঁ। তো আমাৰ যোনটো এই 5/6টো আছে ইয়াৰ ইকুইভেলেণ্ট ফ্ৰেকশনটো বনাম such that সেই ইকুইভেলেণ্ট ফ্ৰেকশনৰ ডিনমিনেটৰটো হৈ যাব 12।
ঠিক আছে ঠিক তেনেকৈ আমি 1/4 যোনটো আমাৰ ডিনমিনেটৰ আছে 4 বাট আমি কি কৰিম ইয়াৰ ডিনমিনেটৰটো বনাব 12 লৈ ঠিক আছে তো এতিয়া আমিতো এইখিনি প্ৰচেছ জানোৱেই আমি ডিনমিনেটৰক যদি 6ৰ পৰা 12 লৈ আনিলোঁ তেনেহ'লে নিউমাৰেটৰটো কি হিচাপে চেঞ্জ হ'ব এইখিনি বস্তু আমি চব জানো বাট আমি এইটো বস্তু ভিজুৱেলি কৰিবলৈ চেষ্টা কৰি আছোঁ So if I were to go from 6 equal sections to 12 equal sections, which is what I'm doing if I'm going from 6 in the denominator to 12 in the denominator, I'm essentially multiplying each of these sections by, or I'm essentially multiplying the number of sections I have by 2, or I'm taking each of these existing sections and I'm turning them into 2 sections. So let's do that. Let's do that. Let me see if I can do it pretty neatly. So I could do it a little bit neater than that. So it'll look like that. And then, whoops, let me do this one. I want to divide them fairly close to evenly. I'm doing it by eye, so it's not going to be perfect. So then you have that one. And then last but not least, you have that one there. তো ইয়াতে কি কৰিছে তো আমি জানো যে 6ৰ পৰা যদি আমি ডিনমিনেটৰটো 12 বনাব বিচাৰোঁ ৰাইট তো তাৰমানে আমি কি কৰিব লাগিব অৰিজিনেলি আমাৰ 6 ইকুৱেল পাৰ্টছ আছিলে 1 2 3 4 5 6 বাট আমি এতিয়া কি কৰিম নতুন ডিনমিনেটৰক আমাৰ যিহেতু 12 হৈছে তাৰমানে আমাক লাগিব 12 ইকুৱেল পাৰ্টছ তো তাৰমানে কি কৰিম যোনটো আমাৰ হোলটোক আছে আমি অৰিজিনেল 6ৰ পৰা ইয়াক আমি 12টা পাৰ্টত ডিভাইড কৰিব চেষ্টা কৰিম ঠিক আছে তো ইয়াতে হৈ গ'ল 2টা ইয়াতে হৈ গ'ল আমাৰ 4টা কৰিব চেষ্টা কৰোঁ তো ইয়াতে হৈ যাব আমাৰ 4টা তাৰপিছত আমাৰ হৈ যাব 6টা তাৰপিছত এইখিনিত হৈ গ'ল আমাৰ 8টা ইয়াতে হৈ গ'ল আমাৰ 10টা ইকুৱেল পাৰ্টছ এণ্ড ফাইনেলি আমাৰ হৈ গ'ল টোটেল 12 ইকুৱেল পাৰ্টছ And then notice, I had 6 sections, but now I've doubled the number of sections. I've turned the 6 sections into 12 sections by turning each of the original 6 into 2. So now I have 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 sections. So if I have 12 sections now, how many of those 12 are now shaded in? Instead of having 5 of the 6, I now have 10 of the 12 that are shaded in. So I now have 10 12s. 5 6 is the same thing as 10 12s. তো অৰিজিনেলি আমাৰ আউট অফ 6 5টা শ্বেডেড ৰিজন আছিলে বা যেনেকৈ আমি এইটো ডিভিজন বঢ়াই পেলাই 12টা ইকুৱেল পাৰ্টছ কৰিলোঁ এতিয়া আমি কাউণ্ট কৰিলোঁ আমাৰ তাত কেইটা শ্বেডেড পৰ্চন আছে 1 2 3 4 5 6 7 8 9 10 তো ইয়াতে আমাৰ আছে 10টা শ্বেডেড পৰ্চন তো এইখিনিত আমি কি লিখিব লাগিব 10 লিখিব লাগিব তাৰমানে 5/6ৰ ইকুইভেলেণ্ট ফ্ৰেকশ্যনটো হৈ গ'ল আমাৰ এতিয়া 10/12 অ'কে Another way you could have thought about that, to go from 6 to 12, I had to multiply by 2. So then I have to do the same thing in the numerator. 5 times 2 is 10. But hopefully you see that those two fractions are equivalent. That I didn't change how much is shaded in. I just took each of the original 6 and I turned it into 2, where I multiplied the total number of sections by 2 to get 12. And then instead of having 5 6, I now have 10 12s shaded in. Now let's do the same thing with the 4, with the 1/4. Right here I've depicted 1/4, but I want to turn this into something over 12. So to turn it over something over 12, each section has to be turned into 3 sections. So let's do that. Let's turn... So এতিয়া নেক্সট ফ্ৰেকশ্যনটো আহি যায় 1/4 আমি ইয়াৰো ডিনমিনেটৰ যোনটো 4 আছে সেইটোকো 12 বনাব বিচাৰিছোঁ তো তাৰমানে আমি ইয়াতে কি কৰিব লাগিব তো 4ৰ পৰা 12লৈ আহিবলৈ কাৰণে আমি কি কৰিব লাগিব 3ৰে মাল্টিপ্লাই কৰিব লাগিব ইনফেক্ট আমি ইয়াৰ মিনিংটো এইটোৱে হৈ গ'ল যে অৰিজিনেলি আমাৰ কেইটা আছিলে ডিনমিনেটৰত 4 আছে তাৰমানে 4 ইকুৱেল পাৰ্টছ আছে 1 2 3 4 বাট আমাৰ এতিয়া লাগে 12 ইকুৱেল পাৰ্টছ তো তাৰমানে আমি কি কৰিম এই মাল্টিপ্লাইড বাই 3 মিনিংটো এইটোৱে হৈ গ'ল ইচ পাৰ্টক আমি কি কৰিম আৰু তিনিটা পাৰ্টত ইকুৱেলি ডিভাইড কৰি দিম যেনেকৈ ফাৰ্ষ্ট পাৰ্টক আমি তিনিটা পাৰ্টত ডিভাইড কৰিলোঁ ঠিক তেনেকৈ আমি এই ছেকেণ্ড পাৰ্টটোকো আমি তিনিটা পাৰ্টত ডিভাইড কৰিলোঁ থাৰ্ড পাৰ্টটোক আমি তিনিটা পাৰ্টত ডিভাইড কৰি দিম এণ্ড ফ'ৰ্থ ৰিজনটোকো আমি তিনিটা পাৰ্টত ডিভাইড কৰি দিম এতিয়া আমি কাউণ্ট কৰিলোঁ কেইটা আছে 1 2 3 4 5 6 7 8 9 10 11 12 এইটোৱে মিন কৰিছে যে আমাৰ 12 ইকুৱেল পাৰ্টছ হৈ গ'ল নাও আউট অফ দিছ 12 ইকুৱেল পাৰ্টছ অৰিজিনেলি আমাৰ এটা আউট অফ 4 আমাৰ 1 আছিলে আমিতো শ্বেডেড ৰিজনটো চেঞ্জ কৰা নাই ৰাইট আমি খালি ডিভিজনটোহে চেঞ্জ কৰিছোঁ তো এতিয়া কেইটা শ্বেডেড ৰিজন আহি গ'ল 1 2 এটা আহি গ'ল 1 2 3 তো তাৰমানে 3 আউট অফ 12 আমাৰ চিলেকশ্যন হৈ আছে তো 1/4 কওঁ বা 3/12 কওঁ আমাৰ কথাটো এক্সেক্টলি ছেম টু ছেম হয়
each section into 3 sections. So that's 1, 2, and 3. So then I have 1, 2, and 3. I have, I think you see where this is going, 1, 2, and 3. I have 1, 2, and 3. And so notice, all I did is I multiplied, before I had 4 equal sections, now I turned each of those 4 sections into 3 sections, so now I have 12 equal sections. And I did that essentially by multiplying the number of sections I had by 3. So now what fraction is shaded in? Well, now this original that was 1 out of the 4, we can now see is 3 out of the 12 equal sections. It's now 3 out of the 12 equal sections. And so what is this going to be? Well, if I have 10 twelfths and I'm adding it to 3 twelfths, well, how many twelfths do I have? I'm going to have 13 twelfths. And you could see it visually over here as well. Up here in green, I have 10 twelfths shaded in. Each of these boxes are a 12th. Let me write that down. Each of these boxes are 1/12. So এতিয়া আমি এইটো simply add কৰিব পাৰোঁ. So 10/12 plus 3/12 এইটো আমি বহুত কৰিয়ে থৈছোঁ বহুতখিনি practice problem. তো common denominator হৈ গ'ল আমাৰ 12. আৰু each আৰু এতিয়া numerator আমি simply add কৰি দিম 10 plus 3. তো তাৰমানে আমাৰ answer আহি যাব লাগে 13/12 যোনটোক আমি 13 12 বুলি ক'ব পাৰোঁ. 13 TWELVETHS 13 12. এতিয়া কেছটো কি হৈ যায়? তাৰমানে ইয়াতে হ'ল each যদি আমি each এটা যদি লওঁ এটা সৰু সৰু ডিভিজন লওঁ এইটো কি হৈছে 1/12 হৈছে এইটো হৈছে 1/12 এইটো 1/12 ইভেন ওপৰতো যদি চাওঁ এইবোৰ গোটেইবোৰ হৈছে 1/12 ঠিক আছে তো এতিয়া ওপৰত টোটেল 12টা ইকুৱেল পাৰ্টছ আছে 12টা ইকুৱেল পাৰ্টছৰ পৰা আমাৰ কেইটা আহিলে 10টা 10 12 আছে যোনটো এইটো হৈ গ'ল 10 12 আৰু তলৰ পৰা যদি আমি কাউণ্ট কৰোঁ তিনিটা আছে 12 তো মানে 3 12 আছে তো টোটেল কিমান হৈ গ'ল টোটেল আমাৰ 13টা 12 আহি গ'ল সেইটোৱে আমি আনসাৰ পাইছোঁ ইয়াতে 13 12 That's 1/12. This is 1/12. So how many twelfths do I have shaded in? I have the 10 that are shaded in green, and then I have an 11th twelfth, a 12th twelfth, and then finally a 13. The 13th twelfth is one way to think about it. I hope এইখিনি ক্লিয়াৰ হৈ গ'ল যেতিয়া মই এটা সৰু এটা স্পেলিং মিষ্টেক কৰিছোঁ এইটো 12 তোক আমি TWEL FTHS কওঁ FTHS ঠিক আছে তো আমি পালোঁ 13 12 বা 13/12 তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো য'ত আমি দুটা ফ্ৰেকশ্যন যাৰ ডিনমিনেটৰ কমপ্লিটলি ডিফাৰেণ্ট হয় সেই দুটা ফ্ৰেকশ্যনক কেনেকৈ এড কৰিব পাৰে ভিজুৱেলি আমি তাকেই চালোঁ তো আজিৰ ছেশ্যনটো এইখিনিতে সমাপ্ত কৰিলোঁ চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ